জুবিনলৈ উপজা দিনৰ উলগ যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব লাখ কোটি অসমীয়াৰ হিয়াৰামঠু অসমবাসীৰ এক আবেগ জুবিন গাৰ্গৰ 52 সংখ্যক উপজা দিন এগৰাকী প্ৰসিদ্ধ কণ্ঠশিল্পী এগৰাকী সংগীত পৰিচালক এগৰাকী অভিনেতা এগৰাকী ছবি পৰিচালক অনেক পৰিচয় এইগৰাকী প্ৰসিদ্ধ শিল্পীৰ অসমীয়া সংস্কৃতিক সহকী কৰা জুবিন গাৰ্গৰ 52 সংখ্যক উপজা দিনত তেওঁলৈ জনাইছো অলেখ অযুত শুভকামনা হয় লাখ কোটি অসমীয়াৰ হিয়াৰামঠু জুবিন গাৰ্গৰ প্ৰতিটো সৃষ্টিয়েই ব্যতিক্ৰম যোৱা প্ৰায় তিনিটা দশক ধৰি লাখ লাখ শ্ৰোতাক গীতেৰে মোহাচ্ছন্ন কৰি ৰাখিছে জুবিন গাৰ্গে তিনি দশকজোৰা এই সুদীৰ্ঘ পৰিক্ৰমাত জুবিন গাৰ্গে গাই গৈছে ইটোৰ পিছত সিটো জীৱনমুখী গীত যাৰ গীতত বলিয়া লাখ লাখ লোক কেতিয়াবা যদি আৰ্তজনক সহায় কৰিছে কেতিয়াবা নিজেই সোমাই পৰিছে বিতৰ্কৰ মাজত তাৰ মাজতো জুবিন গাৰ্গ সদায় জুবিন গাৰ্গেই দিহানামৰ পৰা আধুনিক গীতলৈ পাশ্চাত্য সংগীতৰ পৰা বিহু টোকাৰী গীত দেহ বিচাৰ গীত গোৱালপৰীয়া লোকগীত বিপ্লৱী গীতলৈকে প্ৰতিটো ধাৰাৰে গীত গাইছে জুবিনে জুবিনৰ প্ৰতিটো গীতেই ব্যতিক্ৰম আৰু সেই সৃষ্টিত আছে পৰিৱৰ্তনশীল সময়ৰ বিশ্বমুখী সংগীতৰ ধাৰা সেয়েহে জুবিনৰ প্ৰতি মানুহৰ ইমান আগ্ৰহ সেয়েহে জুবিনক মানুহে ইমান বেছি ভাল পায় সমালোচনাৰ ঊৰ্ধত তেওঁ নহ'লেও তেওঁৰ খেয়ালী মনটো নিৰ্ভীকতাক মানুহে পচন্দ কৰে 52 বছৰীয়া হ'ল জুবিন গাৰ্গ আৰু এই 52 বছৰীয়া জীৱন যাত্ৰাতে জুবিনে কেৱল সংগীতকে সমৃদ্ধ কৰা নাই বহুতৰ জীৱনক তুলি ধৰিছে জুবিনে জুবিন যেন এখন খোলা কিতাপ জুবিন গাৰ্গ নামেই যাৰ পৰিচয় এইগৰাকী প্ৰসিদ্ধ কণ্ঠশিল্পীয়ে বিভিন্ন ভাষাত গীত গাই সমৃদ্ধ কৰিছে সংস্কৃতি এগৰাকী সংগীত পৰিচালক গীতিকাৰ আৰু চলচ্চিত্ৰ অভিনেতা হিচাপে নিজৰ দক্ষতা তেওঁ প্ৰকাশ কৰিছে অসমীয়া হিন্দী বঙালী কোচ ৰাজবংশী কমতাপুৰী গোৱালপৰীয়া চাহবাগানীয়া হাজং মিচিং কাৰ্বি গাৰো ৰাভা ডিমাছা টাই আহোম নেপালী ভোজপুৰী বিষ্ণুপ্ৰিয়া মণিপুৰী উৰিয়া তামিল তেলেগু কন্নড় ইংৰাজী মালায়ালম মাৰাঠী আদি বিভিন্ন ভাষাৰ অসংখ্য গীতত তেওঁ কণ্ঠদান কৰিছে 1992 চনত মুক্তি দিয়া অনামিকা এলবামেৰে অসমীয়া সংগীত জগতত আলোড়নৰ সৃষ্টি কৰিছিল জুবিন গাৰ্গে আৰু সেই যে 1992 চনত সংগীতৰ জগতখনত তেওঁ পেচাগতভাৱে খোজ দিলে আজিৰ তাৰিখলৈ তেওঁ এটাৰ পিছত আনটো জীৱনমুখী গীত গাই বলিয়া কৰিছে হাজাৰ হাজাৰ লাখ কোটি তেওঁৰ শ্ৰোতা দৰ্শকক অনামিকাৰ মুক্তিৰ পিছতে এটাৰ পিছত আনটো এলবামেৰে জুবিন অসমৰ সংগীত জগতৰ এক উজ্জ্বল নক্ষত্ৰত পৰিণত হয় জুবিনে ঢোল দোতৰা মেণ্ডেলিনৰ দৰে বাদ্যযন্ত্ৰ বজোৱাৰ উপৰিও এজন কৃতি কীবোৰ্ড প্লেয়াৰ কম বয়সতে যিকোনো বাদ্যৰ কৌশল আয়ত্ত কৰি প্ৰতিভা প্ৰদৰ্শনত জুবিন যেন অদ্বিতীয় আৰু সেইবাবে কণ্ঠশিল্পী হোৱাৰ পৰিৱৰ্তে বাদ্যত সংগত কৰাৰহে সপোন দেখিছিল জুবিন গাৰ্গে আজি 52 বছৰত ভৰি দিলে জুবিন গাৰ্গে জুবিনৰ এই নামটো দেশৰ এগৰাকী প্ৰখ্যাত সংগীতশিল্পী জুবিন মেহতাৰ নামেৰে নামাকৰণ কৰা হৈছিল ইতিমধ্যে আমি 1992 চনৰ অনামিকাৰ কথা কৈছো অনামিকাৰ মুক্তিৰ লগে লগে এনিশাৰ ভিতৰতে যেন অসমৰ সংগীত জগতৰ তাৰকাত পৰিণত হৈছিল জুবিন গাৰ্গ অসমীয়া গীত শুনিবলৈ এটা সময়ত মানুহে প্ৰায় এৰি দিছিল আৰু তেতিয়াই জিতুল সোণোৱালে সৃষ্টি কৰিছিল অসমীয়া সংগীতৰ এক নতুন ধাৰা আৰু এই ধাৰাক অধিক মনোগ্ৰাহী কৰি তুলিলে জুবিন গাৰ্গে আজি 52 বছৰত ভৰি দিলে জুবিন গাৰ্গে আৰু এই সময়ছোৱাত কিন্তু তেওঁৰ অলেখ অজস্ৰ অনুৰাগী আজি তেওঁৰ স্বাস্থ্যক লৈ উদ্বিগ্ন কাৰণ নিজৰ শৰীৰক তেওঁ তুচ্ছ জ্ঞান কৰি কেৱল সৃষ্টিত মনোনিৱেশ কৰি গৈছে প্ৰতিটো সময় প্ৰতিটো পল বাৰে বাৰে চিকিৎসকে তেওঁক জিৰণি লোৱাৰ পৰামৰ্শ আগবঢ়াইছে কিন্তু সৃষ্টিত তেওঁ ইমানেই মগন তেওঁৰ যিখিনি সপোন আছিল সেই সপোন পূৰণ কৰিবৰ বাবে অহৰহ দিন নিশা একাকাৰ কৰি তেওঁ কাম কৰি গৈছে সংগীতৰ ক্ষেত্ৰখনত চিনেমাৰ জগতখনত শেহতীয়াকৈ পুনৰ শাৰীৰিক অসুস্থতাৰ বাবে নেম কেয়াৰ হস্পিটেলত চিকিৎসাধীন হ'বলগীয়া হয় জুবিন গাৰ্গে কিন্তু ঘৰলৈ গৈয়ে পুনৰ চিকাৰ ছবিৰ শ্বুটিঙৰ কাৰণে তেওঁ গ'ল সুদূৰ লণ্ডনলৈ চিকিৎসকে কৈছিল পৰ্যাপ্ত বিশ্ৰামৰ প্ৰয়োজন হ'ব জুবিন গাৰ্গক কিন্তু জুবিনৰ যি কৰ্মোদ্যম যি কৰ্মস্পৃহা আৰু তাৰ বাবেই তেওঁ ঘৰত সোমাই নাথাকি পুনৰ নিজৰ কাম কৰিবলৈ শ্বুটিং কৰিবৰ বাবে লণ্ডনলৈ উৰা মাৰিলে জুবিন গাৰ্গে আজি উপজা দিনত জুবিন আজি গুৱাহাটীত নাই আছে লণ্ডনত আৰু আজি উপজা দিনত জুবিন গাৰ্গৰ পিতৃ কপিল বৰঠাকুৰেও
আজি কলে জুবিনৰ সেই কৰ্মদক্ষতা কৰ্মস্পৃহাৰ কথা। যুৱ প্ৰজন্মৰ হাৰ্থ অকণমান অসুস্থ হৈছিলে, সমগ্ৰ অসমবাসী উত্তৰ পূৰ্বাঞ্চলবাসী দেশবাসী চিন্তিত হৈছিলে, এতিয়া লণ্ডনলৈ গুচি গ'ল, আপুনি অকণমান চিন্তিত হোৱা নাইনে? চিন্তিত হোৱা নাই, মই তাত গধূলি ইয়াৰ ৰাতি ইয়াৰ পৰা গৈছে, মই ইয়াৰ পৰা বিদায় দিছোঁ, সিয়াৰ বোৱাৰী নাই, মই তেনেকৈ চিন্তা নকৰোঁ। আৰু মই ভাবোঁ মানুহৰ এটা ডেষ্টিনি আছে আৰু সি এটা খুব ষ্ট্ৰং ডেষ্টিনি লৈ জন্ম হৈছে আৰু তাৰ কথাবোৰ সেই তেনেকুৱা ষ্ট্ৰং, সাধাৰণ মানুহে বহুত কথা বুজিব নোৱাৰে। তেওঁ মানে সেইকাৰণেই মই আগতেই কৰিছোঁ, বাধা চাধা নিদিওঁ হওক, কাৰণ নিজৰ ভালটো নিজেই বুজিব। জুবিন গাৰ্গ কেৱল অসমৰে নহয়, জুবিন গাৰ্গ বঙালী ছবি উদ্যোগ তথা বলিউডৰ ছবি উদ্যোগৰো এটা অতি চিনাকি তথা পৰিচিত নাম। কেইবাটাও জনপ্ৰিয় গীত গাই বহু বঁটা বাহন বুটলিবলৈ সক্ষম হৈছে এইগৰাকী প্ৰসিদ্ধ কণ্ঠশিল্পীয়ে। হিয়া দিয়া নিয়াৰ জৰিয়তে অসমৰ সংগীত পৰিচালনাৰ দায়িত্ব আৰম্ভ কৰা জুবিন গাৰ্গে পৰৱৰ্তী সময়ছোৱাত এখনৰ পিছত আনখন ছুপাৰহিট বোলছবিত ছুপাৰহিট গীত উপহাৰ দিছে জুবিন গাৰ্গে। সেয়েহে জুবিন গাৰ্গ অসমবাসীৰ এটা আবেগ, অসমবাসীৰ বাবে এটা শিহৰণ জুবিন গাৰ্গ। দুৰ্যোগৰ সময়ত তেওঁ আত্মজনক কাষত থিয় দিছে, বিভিন্নজনক বিভিন্ন প্ৰকাৰেৰে সহায় সহযোগিতা আগবঢ়াই আহিছে। কোনোবা বিপদত পৰিলেই জুবিন গাৰ্গ দৌৰি কাষত থিয় হয় সেই দুৰ্গতজনৰ আৰু ৰাইজৰ পৰা বিচাৰে সহায়ৰ হাত। পাৰ্যমানে জুবিনেও কৰে সহায় সেইসকল দুৰ্গতক। প্ৰকৃতি প্ৰেমৰ এক অনন্য নিদৰ্শন আগবঢ়াই গৈছে জুবিন গাৰ্গে। প্ৰতিটো অনুষ্ঠানতে তেওঁ সংগীত পৰিৱেশন কৰাৰ পূৰ্বে বৃক্ষৰোপণ কৰে আৰু বৃক্ষৰোপণেৰে ৰাইজক পৰিৱেশ সুৰক্ষাৰ প্ৰতি সজাগতাৰ সৃষ্টি কৰি আহিছে এইগৰাকী শিল্পীয়ে। তাৰ মাজতে বহু বিতৰ্কৰ মাজত সোমাই পৰিলেও জুবিন সদায় জুবিনেই হৈ আছে তেওঁৰ লাখ কোটি অনুৰাগীৰ মাজত। এইগৰাকী স্বনামধন্য শিল্পীলৈ পুনৰবাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা যাচিছোঁ অলেখ অজস্ৰ শুভকামনা।